ধূমপান কৰা অধিকাংশ লোকে তেওঁলোকৰ হৈ থকা কাহটো চিনি পায় হুইৰে কৈ দিয়ে যে কিবা গণ্ডগোল হৈছে পিছে দুসপ্তাহ বা ততোধিক দীঘলীয়া কাহ কিবা ডাঙৰ বিপদৰ সংকেত কাহৰ চিকিৎসা নকৰিলে টিবি হ'ব পাৰে ধূমপান কৰোঁতাসকলৰ টিবি আৰু তাৰ দ্বাৰা মৃত্যু হোৱাৰ বিপদ অধিক আপুনি কৰা ধূমপানৰ ধোঁৱাৰ দ্বাৰা আন মানুহৰো একেই বিপদ আহে বিড়ি চিগাৰেটৰ প্ৰতিটো সোপাই আপোনাক আৰু আপোনাৰ আশে পাশে থকা লোকক টিবিৰ ওচৰ চপাই দিয়ে